অসমীয়া ইতিহাস বুলি কলে ইতিমধ্যে আপুনি এটা চেনেল চলাই আছে যে অসম ইতিহাস নামৰ ইউটিউব চেনেল চলাইছে অসম ইতিহাস আৰু মোৰ নিজৰ নামৰ নবীন বৰা নবীন বৰা হয় আৰু দুইটাতে বিশেষত লেখক অসমৰ ইতিহাসৰ কথাই আৰু বিশেষকৈ আহোম ৰাজত্ব কালৰ ইতিহাসৰ কথাই আলাপ আলোচনা চলিছে বা বিভিন্ন বিষয়বোৰ আলোচনা কৰা হৈছে অসম ইতিহাসত আপুনি জনাত অসম ইতিহাসত আহোম ৰাজত্ব কালৰ সেই কালচোৱাৰ ভিতৰতে আৰু বেলেগ কিবা কথা এনেকৈ পোৱা গৈছে নেকি অসম মই এটা কথা আগতে কৈছোঁ যে অসমৰ এখন পূৰ্ণাংগ ইতিহাস হোৱা নাই আৰু আহোম যিটো ৰাজত্বকাল 1200 আপোনাৰ 1553 চনৰ পৰা বা 1228 খ্ৰীষ্টাব্দৰ পৰা চুকা পাইছিল বা 1840 খ্ৰীষ্টাব্দলৈ এই সময়খিনি অসমৰ ক্ষেত্ৰত মধ্যযুগ বুলি হয় তাৰ আগৰখিনি আপোনাৰ প্ৰাচীন যুগ সেই প্ৰাচীন যুগতো বিভিন্ন ঘটনা হৈছে আহোম যুগতো হৈছে আৰু সেই সময়ত অকল আহোমৰ ইতিহাস বুলি নহয় আহোমসকলে এটা জাতিটো প্ৰথম পাত বিভিন্ন অৰিহণা যোগাইছিল সেইকাৰণে আহোমসকলৰ কথাটো কমকৈ আহে আৰু বাকীসকলৰ পুৰুষসকলেই হওক বা নামনিটো আৰু বিভিন্ন ৰাজত্বগৰী ৰজাসকল সেইসকলৰ বস্তুখিনি আছে আৰু সেইখিনি চাইছোঁ প্ৰচাৰি চুবুৰীয়া এই ক্ষেত্ৰত মই অসম ইতিহাস বুলি ক'লে বা অসমৰ ইতিহাস বুলি ক'লে আহোমৰ ইতিহাসটো মূলতঃ আমি সেইটো নহয় সেইটো বুজো আৰু আহোমসকলে বিশেষকৈ ৰাজনৈতিকভাৱে জাতি গঠন কৰাৰ জাতি গঠন প্ৰক্ৰিয়াত যিটো ৰাজনৈতিক প্ৰক্ৰিয়া পালনি মানিছিল চাউল চুকা হয় সেইটো কাৰণে আহোমসকলক আচলতে বেছি গুৰুত্ব দিয়া হয় এই ইতিহাসৰ ক্ষেত্ৰত বা অন্যান্য জাতিসকলৰ সকলো জাতিয়ে মানে সমান অধিক হেৰি আছে ভূমিকা আছে বা সক্ৰিয় তেওঁলোকে কাম কৰিছে কিন্তু আহোমসকলে ৰাজনৈতিক প্ৰক্ৰিয়া যিটো পাতনি মানিছিল সেইটো কাৰণে সেই বিষয়টো বেছি গুৰুত্ব দিয়া হয় মই এটা সৰু প্ৰশ্ন কৰোঁ যে যদি মই ভাগে সোধোঁ যে আহোম স্বৰ্গদেউসকলৰ বা আহোম ৰজাসকলৰ মাজত কোন কাক আপুনি শ্ৰেষ্ঠ বুলি ভাবিব বা আপোনাৰ ফেভাৰিট প্ৰিয় আপোনাৰ স্বৰ্গদেউজন সেইটো এটা জটিল প্ৰশ্ন আহোমসকলৰ শ্ৰেষ্ঠ ৰজা বুলি ক'বলৈ হ'লে স্বৰ্গদেউ চাউল চুকাভাগ আমি ক'ব লাগিব প্ৰথম আৰু আটাইতকৈ আহোমসকলৰ আজি যিটো আমি এইধৰণে অসমখনত যেনেকৈ আছোঁ ইয়াত থাকিবলৈ পাৰিছোঁ সেইটো আমাৰ ধৰক ভগাধৰ সিংহৰ কাৰণে গৈছে স্বৰ্গদেউ ভগাধৰ সিংহ তাৰপিছত প্ৰতাপ সিংহ প্ৰথম আপোনাৰ চাউল চুকাভা আহিব এক নম্বৰ দুই নম্বৰ আপোনাৰ প্ৰতাপ সিংহ আহিব প্ৰতাপ সিংহৰ নামটো এইধৰণে আহিব তেওঁ গোটেই ৰাস্তা পদ্ধতিবোৰ বনাইছিল তেওঁ স্থলপথৰ ৰচনা কৰিছিলে অসমত অসমত আগতে জলপথ আছিলে স্থলপথ নাছিল আৰু তেওঁৰ দিনতে আম স্বৰ্গদেউসকলে বনাইছিলে যদিও প্ৰতাপসিংহ স্বৰ্গদেৱৰ দিনত স্থলপথৰ সম্পূৰ্ণ ৰচনা হৈছিলে আৰু তেওঁৰ দিনতে মোমাই নামলী বৰদোৱাৰ লিখা এজন ব্যক্তি বা যিজন অৰ্পণদেৱী তেওঁ গোটেই অসমৰ বেছটো বনাইছিলে তাৰপিছত গদাধৰ সিংহ গদাধৰ সিংহই ধৰক আপুনি ঔৰংগজেৱৰ ঔৰংগজেৱে যেতিয়া আপোনাৰ উমানন্দত এখন মাটি দান কৰি ঔৰংগজেৱে এটা মন্দিৰ সাজিব খুজিছিলে যিটো যি ঔৰংগজেৱে ধৰক হিন্দু দেখিব নোৱাৰে তেতিয়া গদাধৰ সিংহই লগালগ গৈ তাত আপোনাৰ উমানন্দটো বনাইছিল বনোৱাৰ কাৰণে ধৰক মোগল আগ্ৰাসনটো বাধাপ্ৰাপ্ত হৈছিলে আৰু গদাধৰ সিংহই গোটেই দেশখনে জোৰা লগাইছিলে আৰু তাৰপিছত গদাধৰ সিংহই যিখিনি পইচা পাতি আৰ্জন কৰি থৈ গ'ল বা দেশখন যি সুস্থিৰ কৰি থৈ গ'ল সেই সুস্থিৰতাৰ ওপৰত নিৰ্ভৰ কৰি স্বৰ্গদেউ ৰুদ্ৰসিংহই বিভিন্ন কীৰ্তি স্থাপত্য গঢ়ি তুলিছিল গতিকে এই চাৰিজন স্বৰ্গদেউ আহোমসকলৰ অতি মানে গুৰুত্বপূৰ্ণ স্বৰ্গদেউ বুলি মই ভাবোঁ আচলতে মানে সাধাৰণ যিটো মানে দেখা যায় যে স্বৰ্গদেউ ৰুদ্ৰসিংহই আচলতে আহোমসকলৰ আহোম সাম্ৰাজ্যক এক বিশেষ পৰ্যায়লৈ উন্নীত কৰা বুলি আচলতে বা পৰ্যায় লৈ যোৱা বুলি আচলতে স্বাভাৱিকতে মানে ভবা হয় বা সেইধৰণে প্ৰচাৰবোৰ হয় সেয়েহে বস্তুটো কৰিলোঁ না স্বৰ্গদেউ ৰুদ্ৰসিংহৰ কাৰণে আহোম সাম্ৰাজ্য পতনহে ঘটিছে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ কাৰণে আহোম সাম্ৰাজ্য মানে হেৰি হোৱা নাই এইটো পতন ঘটিছে তেওঁ স্বৰ্গদেউ ৰুদ্ৰসিংহ এজন মানে তেওঁ নিজৰ কোনো স্থিৰতা নথকা কোন ব্যক্তি আছিল তেওঁ জীৱনত তিনিবাৰ ধৰ্ম কৰিছে ধৰ্ম পৰিৱৰ্তন কৰিছে আৰু শেষত তেওঁ যিটো হিন্দু ধৰ্ম তেওঁ গ্ৰহণ কৰিছিলে সেই হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ ফলত যথেষ্ট দেশত অচলাৱস্থাৰ সৃষ্টি হৈছিল আৰু তাৰ ফলতহে আচলতে আহোম ৰাজত্ব পতন ঘটিছিলে মেইন কাৰণ হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ যিহেতু ৰুদ্ৰসিংহই বিভিন্ন দৌল দেৱালয় আদি কৰি বিভিন্ন বস্তু তেওঁ নিৰ্মাণ কৰিছিলে আৰু সেই গোটেই দৌল দেৱালয়বোৰ চলিবৰ কাৰণে বা চলাবৰ কাৰণে ৰাজকোষৰ পৰাই হওক বা ৰাজকোষৰ ধন ব্যয় হৈছিলে ৰাজকোষৰ ধন ডাইৰেক্ট ব্যয় নহ'ব দৌল দেৱালয়ৰ কাৰণে যিখিনি খাটপান দিয়া হৈছিলে সেই বস্তুখিনি আপোনাৰ দৌল দেৱালয়ত ব্যৱহৃত হৈছিলে বা তাৰ যিখিনি মানুহে চলাই আছিলে তেতিয়া সেই ধনখিনি আচলতে ৰাজকোষলৈ আহিব লাগে কিন্তু নাহিল গতিকে সেই ধৰ্মীয় যিটো পৰম্পৰা বা যিবোৰ সেই পৰম্পৰাটোৱে আচলতে আহোম সাম্ৰাজ্যৰ পতনৰ মূল কাম আছিল এইটো এতিয়া মই বিশেষত মই নিজেই আচলতে এই সন্দৰ্ভত ইমান স্পষ্ট জ্ঞান ধাৰণ আছিল মই এইটো নাই সেইকাৰণে প্ৰস্তুত কৰিলোঁ আৰু দৰ্শকসকলেও আমাৰ নিশ্চয় এটা নতুন কথাই মই জানিব পাৰিছিলোঁ বুলি ভাবিছোঁ
মই ইয়াৰ পিছত এটা কথা আছে যে আহোম কীৰ্তিচিহ্নবিলাক যত যিমান আহোম কীৰ্তিচিহ্ন আহোম ৰাজত্বকালত বিভিন্ন স্বৰ্গদেউসকলে নিৰ্মাণ কৰিছিলে সেই কীৰ্তিচিহ্নবিলাকৰ আজিৰ যুগত সংৰক্ষণ বা এইবিলাক সন্দৰ্ভত অধ্যয়নে আমাক কেনেদৰে উপকৃত কৰিব আমাৰ পৰা ভৱিষ্যত প্ৰজন্মকে কি ধৰণৰ মানে নতুন কথা দিব বা নতুন দিশৰ মানে কথা এইখিনি জাতিৰ সম্পদ আহোমসকলে যিখিনি কীৰ্তিচিহ্ন নিৰ্মাণ কৰিছিলে সেইখিনি অকল আহোমৰ সম্পদ নহয় ৰংঘৰটো কাৰেংঘৰটো অকল আহোমৰ নহয় আহোম মানে আৰু আহোম বুলিও এটা কথা আছে আহোম হৈছে এটা প্ৰকাশন যে বুঢ়াগোহাঁই বৰগোহাঁই বৰুৱাই এনেকুৱা বিষয়া তাত আছিলে হয় সেইসকল লিখা মানে সেইসকলকে আহোম নবুজে আহোম হৈছে এটা প্ৰকাশন আহোম ৰাজত্বকালত এটা নিৰ্দিষ্ট টাই জনগোষ্ঠীৰ মানুহখিনি লিপ লৈছিলে কিন্তু বাকী প্ৰশাসনত সকলো মানুহে মন কৰিছিলে যেনেকৈ এ জে পি বি জে পি সকলো ধৰণৰ ধৰ্ম সম্প্ৰদায় বা সকলো চিন্তা ধাৰণাৰ ব্যক্তি থাকে তেনেকুৱা এটা প্ৰশাসন ব্যৱস্থাহে আহোম আৰু এই যিখিনি জাতিৰ গৌৰৱ এই সম্পদখিনি এই সম্পদখিনিয়ে প্ৰথম কথা আমাক মানে শক্তি দিব মানসিক এটা শক্তি দিব আৰু এইখিনিৰ পৰা আপোনাৰ যিটো পৰ্যটন উদ্যোগ এতিয়া আপোনাৰ 2021-22 মানত এনেকুৱা হৈছিলে যে বিশ্বৰ আটাইতকৈ ডাঙৰ উদ্যোগটো হ'ল পৰ্যটন উদ্যোগ কিন্তু কৰোণা মহামাৰীৰ কাৰণে এই বস্তুটো স্থগিত হৈ গৈছে কিন্তু সেই পৰ্যটন উদ্যোগটো আহোমৰ স্থাপত্যখিনি বুলি নহয় যিমানখিনি অন্যান্য পাল বংশ বা আপোনাৰ হাৰস্তম বংশ এই বস্তুবোৰ ভাল ধৰণে ঠিক হোৱা নাই এইবোৰ আপোনাৰ তেজপুৰ চেজপুৰ যিখিনি আছে সেইবোৰ এনেই অনাদিত হৈ পৰি আছে এইখিনি আমাৰ পৰ্যটন উদ্যোগটোলৈ এটা বহুত ডাঙৰ এটা ভূমিকা আনি দিয়ে আৰু সেইটো কাৰণে মানে এটা আমাৰ অৰ্থনৈতিক দিশটোৰ উন্নতিৰ কাৰণেও এইখিনি কীৰ্তিচিহ্নবিলাক সেইটো আচলতে আমি এইকাৰণেই পুনৰ মই কৈছোঁ যে বহু সময়ত এনেকুৱা হয় যে আমি আচলতে এনেধৰণৰ প্ৰাচীন কীৰ্তিচিহ্নবিলাকৰ সংৰক্ষণ বা বিলাকৰ পৰা এইবিলাক খণ্ডৰ পৰা অধ্যয়নে আমাক কি ধৰণে সহায় কৰিব বা আমাক ভৱিষ্যতে আগুৱাই যোৱাত কি ধৰণে সহায় কৰিব সেই খণ্ডৰ পৰা আচলতে বহু সময়ত বিভিন্ন মানুহে বিভিন্ন ধৰণৰ বক্তব্য কৰিছে সেইকাৰণে মই প্ৰশ্ন কৰিলোঁ আমি আগৰ কথাখিনি জানিব লাগিব এতিয়া মানুহ কেনেকৈ জন্ম হৈছিলে মানুহৰ উদ্ভৱ কেনেকৈ হৈছিলে মানুহৰ বিকাশ কেনেকৈ হ'ল এই কথাবোৰ আমি কেনেকৈ জানিছোঁ এইবোৰ নৃতাত্ত্বিক অধ্যয়নৰ পৰাহে জানিছোঁ আমি হৰপ্পা মহেঞ্জোদাৰ সভ্যতাৰ কথাটো সেইটো অধ্যয়নৰ জৰিয়তে জানিছোঁ এইবোৰ খনন কাৰ্যৰ কাৰণে জানিছোঁ তাত যে এনেকুৱা এটা সমাজ ব্যৱস্থা আছিল তাৰ পৰা আমি আজি পাইছোঁহি আমি যে আহি এটা ঢাপ পালোহি আমাৰ প্ৰথম ষ্টেপটো কি আছিল সেইখিনি আমি জানিব লাগিব আমাৰ নিজৰ অৰিজিনটো বা আমাৰ অতীতটো আমাৰ অতি প্ৰয়োজন জানিব লাগিব দীঘলীয়া নকৰোঁ পৰৱৰ্তী পৰ্যায়ত আমি অসম ইতিহাসৰ লগতে অসমৰ বিভিন্ন সামাজিক ৰাজনৈতিক ধৰ্মীয় দিশৰ ওপৰত আমি আলোচনা কৰিম আজি আমি আলোচনাটো সামৰিবলৈ গৈ আছোঁ আৰু তাৰ মাজতে শেহতীয়াকৈ এটা বিতৰ্ক আমি মানে পৰিলক্ষিত হৈছে যে আহোমসকলক বিদেশী আক্ৰমণকাৰী এনেধৰণৰ মানে বিশেষণ এনেধৰণে বুজাব বিচৰা হৈছে ই বহু সময়ত মই ভাবোঁ যে ক্ষতি কৰিলে বহু সময় ক্ষতি কৰে আৰু ই নিশ্চয় উদ্দেশ্যপূৰ্ণভাৱে এই প্ৰচাৰ কৰিব বিচৰা হৈছে সেইটো এই বুঢ়াগোহাঁই সন্দৰ্ভত আচলতে কি ভাবে যে এইটো কেলৈ কৰিব বিচৰা হৈছে মই ভাবোঁ যে এইটো স্পষ্ট এটা ৰাজনৈতিক কাৰ্যক্ৰম আৰু আহোমসকলক প্ৰথম টাৰ্গেট কৰা হৈছে আৰু টাৰ্গেট সেইটো কাৰণে কৰিছে যাতে এইটো উজনি অসমত বা উজনি অসমত সমগ্ৰ অসমতে যিহেতু আহোমসকলেই মেইন যিটো আপোনাৰ গণতান্ত্ৰিক যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আহোম ৰাজত্বকালটো আছিলে আৰু আহোমসকলে লিপ লৈ গোটেই সমগ্ৰ জনসাধাৰণৰ কাৰণে আজিও কাম কৰি আছে আজিও তেওঁলোকে ভাবে গতিকে এই বেছটো ভাঙি দিব খোজা হৈছে এতিয়া আপোনাৰ চুতীয়াসকলক পৃথক কৰিব খোজা হৈছে বড়োসকল ইতিমধ্যে পৃথক হ'লেই পুৰুষসকল আপোনাৰ পৃথক কৰিব খোজা হৈছে এই বস্তুটো তেওঁলোকে মাজে মাজে ভৰাই দিছে আৰু আটাইতকৈ শক্তিশালী যিটো জাতি সেই জাতিটোক মানে যিসকল চালুং চোকা বা চোকা আমাক আক্ৰমণকাৰী বুলি ক'ব খোজা হৈছে আৰু সেইটো চুকাপা আক্ৰমণকাৰী কেতিয়াও নহয় আৰু সেইটোকে প্ৰচাৰ কৰি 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 পিছত আমাৰ মাজত বিভাজন আনে বা আমাক মানে বিভিন্ন ধৰণে আমাক প্ৰভাৱ কৰি তেওঁলোকে নিজৰ ৰাজনৈতিক মুনাফা লাভৰ কাৰণে এইখিনি চেষ্টা কৰিছে বুলি মই ভাবোঁ ধন্যবাদ দৰ্শকসকল আমি আমাৰ আজি আলোচনা আজি ইমানতে সামৰিছোঁ বুঢ়াগোহাঁই বহুকেইটা গুৰুত্বপূৰ্ণ কথা আমাৰ মাজত ক'লে আৰু শেষৰ যিটো আমাৰ প্ৰশ্ন আছিল প্ৰশ্ন সেই নহয় আমি যিটো কথা জানিব বিচাৰিছিলোঁ এই খণ্ডটো বুঢ়াগোহাঁই নিজৰ মত স্পষ্ট কৰিছে যে খুব কু ৰাজনৈতিক অভিপ্ৰায় কুৰাজনৈতিক অভিপ্ৰায়টো কথা হ'বলৈ হ'লে যদি সমাজৰ লাভ হয় দেশৰ লাভ হয় কিন্তু এইধৰণৰ আচলতে কু ৰাজনৈতিক অভিপ্ৰায় এটা অসমৰ ইতিহাসত আটাইতকৈ
অতি বেছি কন্ট্রিবিউশন থকা বা বৰগুণ থকা সম্প্ৰদায়টো আক্ৰমণ কৰা হৈছে এটো আমি আমাৰ নতুন চিন্তাৰ মঞ্চত আমি ইয়াৰ বিৰোধিতা কৰিছো আৰু গুহা গোহাঁই নিজেই এই সন্দৰ্ভত বিশেষকৈ অসমৰ ইতিহাস বা আহোমৰ ইতিহাস সুন্দৰভাৱে অধ্যয়ন কৰি আছে লেখা মেলা কৰি আছে আৰু গুহা গোহাঁইৰ পৰা যদি মত অহাত আমি এইখিনিতে মই আৰু এটা কথা কৈছোঁ যিজন ব্যক্তিয়ে মানে ধৰক নাহলৈকে জানে যিজন ব্যক্তিয়ে বা যিজন সম্প্ৰদায়ৰ মানুহে কৈছে যে আহোমৰ বিদেশী তেওঁলোকে এটা কথা জনা উচিত যে যিটো বেংগলী বেংগলী জাতিটোৰ যিটো প্ৰাচীন যিবোৰ নথিপত্ৰ প্ৰাচীন যিটো ভাষাৰ যিটো আপোনাৰ নিৰক্ষণ সেই নিৰক্ষণ আহোমসকলৰ বুৰঞ্জীতে সংৰক্ষিত হৈ আছে টুংপুঙীয়া বুৰঞ্জীতে সংৰক্ষিত হৈ আছে আৰু বেংগলীসকলে তেওঁলোকৰ প্ৰাচীন ভাষাৰ নিৰক্ষণ হিচাপে কেৱল এই মানুহ বিক্ৰী কৰাৰ ৰচিকবোৰ পুৰণি কালৰ ৰচিকবোৰ দেখুৱায় কিন্তু আমাৰ সাহিত্যত আছে আমাৰ টুংপুঙীয়া বুৰঞ্জীত আহোম স্বৰ্গদেৱে লিখা চিঠি আছে সেই নিদৰ্শনটোহে কেনেকৈ বেংগলীসকলে দেখুৱাব পাৰে তেওঁলোকৰ প্ৰাচীন মানে কোনো ভাষাৰ নিদৰ্শন হিচাপে বা প্ৰাচীন তেওঁলোকৰ চিন্তা চৰ্চাৰ নিদৰ্শন হিচাপে গতিকে তেওঁলোকে আহোম জাতিটোৰ প্ৰতি তেওঁলোক কৃতজ্ঞ হোৱা উচিত আৰু তেওঁলোকে এই বিদেশী বুলি কোৱাটো আচলতে এটা হাস্যকৰ আৰু এইটো এটা উদ্দেশ্য প্ৰণোদিত হৈয়ে নহ'লে এজন জনা শুনা মানুহে এই ধৰণৰ কথাকে তেওঁলোকক ধন্যবাদ মই ধন্যবাদ দিছিলোঁ আপোনাক আৰু দৰ্শকসকল আমি ভৱিষ্যতে আৰু বিভিন্ন কথা বতৰা আলোচনা কৰিম আজি আমাৰ অনুষ্ঠান আমি ইমানে ৰখাবলৈ ধন্যবাদ।